হেল্ল' বন্ধু-বান্ধৱীসকল, ৱেলকাম বেক টু মাই চেনেল। আৰু এটা নতুন ভিডিঅ' লৈ আনিলোঁ আপোনালোকৰ মাজলৈ। আজি আমি জানিম গেম ডেভেলপমেণ্ট সম্পূৰ্ণ ফ্ৰীতে কেনেকৈ শিকিব। মই আপোনালোকৰ কাৰণে তিনিটা বেষ্ট ফ্ৰী কৰ্চেছ বিচাৰি উলিয়াইছোঁ। ইয়াৰ প্ৰথমটো ফ্ৰী কৰ্চেছ IIT Bombayৰ দ্বাৰা লঞ্চ কৰা হৈছে আৰু লেংগুৱেজটো হৈছে হিন্দী ভাষাত শিকিব পাৰিব। এই কৰ্চ আৰু প্ৰেক্টিছৰ সহায়ত আপুনি এজন প্ৰফেশ্যনেল গেম ডেভেলপাৰ হ'ব পাৰিব আৰু নিজেই 2D 3D গেম বনাব পাৰিব। এই ভিডিঅ'টো বহুত ইণ্টাৰেষ্টিং আৰু ইউজফুল হ'ব গৈ আছে, কাৰণ বহুত ডিটেইলছত গেম ডিজাইনাৰ ডেভেলপাৰ আৰু বিষয়ে এক্সপ্ল'ৰ কৰিম। কোন হয় গেম ডেভেলপাৰ, কেনেকৈ গেম বনাব পাৰি, আজিকালি ল'ৰাসকলে কেনেকৈ ইণ্ডিপেণ্ডেণ্ট গেম বনায়, ফাইবাৰ, আপৱৰ্ক, গুগল প্লে ষ্ট'ৰৰ নিচিনা প্লেটফৰ্মৰ পৰা অনলাইন উপাৰ্জন কৰি আছে, আৰু কি স্কিলছ শিকিব লাগিব এজন প্ৰফেশ্যনেল গেম ডেভেলপাৰ হ'বৰ কাৰণে। আৰু এই স্কিলছসমূহ শিকিবৰ কাৰণে 3 বেষ্ট ফ্ৰী কৰ্চেছ কি সকলো ষ্টেপ বাই ষ্টেপ ডিটেইলছত জানিম। আহক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিৰ সময়ত ভাৰতত এতিয়া 22 কৰোৰ গেমাৰ্ছ হ'ল, যিয়ে প্ৰায় ডেইলি এভাৰেজ 1 ঘণ্টাটো টাইম স্পেণ্ড কৰেই গেম খেলিবৰ কাৰণে। ড্ৰিম 11, MPL, 99 গেমছ, EA ক'ৰ আৰু বহুত গেম কোম্পানীত 23,000 জব খালী আছে। ন' ডাউট ভাৰতত গেমিং ইণ্ডাষ্ট্ৰীৰ ফিউচাৰ ব্ৰাইট আছে, আৰু এতিয়া ল'ৰা ছোৱালীসকলে গেম খেলাৰ লগতে গেম ডিজাইনাৰ ডেভেলপাৰত নিজৰ কেৰিয়াৰ বনাব বিচাৰিছে। কিন্তু মেক্সিমাম মানুহে এইটো নাজানে যে এটা গেম বনাবৰ কাৰণে কিমান হাৰ্ডৱৰ্ক, কিমান ডেডিকেশ্যন আৰু কি স্কিলছৰ দৰকাৰ হয়। গেম ডিজাইনাৰৰ পৰা ডেভেলপমেণ্টলৈকে আপুনি গেম ইণ্ডাষ্ট্ৰীত আৰু বহুকেইটা ফিল্ডত নিজৰ কেৰিয়াৰ বনাব পাৰিব, যেনে গেম ডিজাইনাৰ, গেম প্ৰগ্ৰামাৰ, যাক আমি গেম ডেভেলপাৰ বুলিও কওঁ, কেৰেক্টাৰ এনিমেটৰ, গেম প্লে, গেম আৰ্ট ডিজাইনাৰ, গেম স্ক্ৰিপ্ট ৰাইটাৰ, গেম টেষ্টাৰ, গেম মডেলাৰ, গেম মিউজিচিয়ান বা ছাউণ্ড ইঞ্জিনিয়াৰ। কিন্তু আজি আমি এক্সপ্ল'ৰ কৰিম গেম ডেভেলপাৰৰ বিষয়ে, ফ্ৰীতে কেনেকৈ হ'ব পাৰি। আৰু আমি এইটোও জানিম যে অকলে নিজৰ গেম বনাবৰ কাৰণে গেম আইডিয়া, গেম এছেটছ, গেম ইঞ্জিন আৰু গেম মিউজিক ফ্ৰীতে লৈ নিজৰ প্ৰথম গেম কেনেকৈ প্ৰগ্ৰেম কৰিব পাৰি। এতিয়া প্ৰথম প্ৰশ্নটো হৈছে গেম কেনেকৈ বনোৱা হয়। আচলতে ডাঙৰ গেম কোম্পানীৰ গেম ষ্টুডিঅ'ত গেম বনাবৰ কাৰণে প্ৰথমতে সিহঁতৰ গেম ডিজাইনাৰে এটা ডকুমেণ্ট বনায়। তাত তেওঁ গেমটোৰ আইডিয়া ইমেজিন কৰি ক্ৰিয়েট কৰে, গেমটোৰ ৰুল ডিফাইন কৰে, গেমটোৰ কেৰেক্টাৰ, মেকানিক্স, মানে যেতিয়া প্লেয়াৰজনে এনেকৈ খেলিব তেতিয়া AI মানে আৰ্টিফিচিয়েল ইণ্টেলিজেন্সে কিছু এনেকুৱা ৰিয়েক্ট কৰিব। এই বটনটো প্ৰেছ কৰিলে এইটো একশ্যন কৰিব। UI, UX, এনিমেশ্যন এনেকুৱা হ'ব লাগে। তো প্ৰায় সকলো গেমৰ প্লেন আৰু প্লট গেম ডিজাইনাৰে ডিফাইন কৰে। তাৰপিছত এই ডিজাইন ডকুমেণ্ট 3D আৰ্টিষ্টৰ ওচৰত যায়। এতিয়া 3D আৰ্টিষ্ট মায়া, এডোবি ইলাষ্ট্ৰেটৰ, ফটোশ্বপ আদি ছফ্টৱেৰৰ সহায়ত গ্ৰাফিক ডিজাইন 3D মডেলিং কৰি গেমটোৰ ডিজাইন অনুসৰি গেমটোৰ কেৰেক্টাৰ, অবজেক্টছ, ইনভাইৰনমেণ্ট যিমানবোৰ এলিমেণ্ট লাগে সেইটো ক্ৰিয়েট কৰে, যাক আমি গেম এছেটছ বুলি কওঁ। গেম এছেটছ বনোৱা হোৱাৰ পিছত এতিয়া কাম আহে গেম প্ৰগ্ৰামাৰৰ, যাক আমি গেম ডেভেলপাৰ বুলিও কওঁ। গেম ডেভেলপাৰে এই এছেটছসমূহ ইউজ কৰি গেমটোৰ ডিজাইনসমূহ বুজি লৈ এটা একচুৱেল ভিডিঅ' গেম ক্ৰিয়েট কৰে। কিন্তু এতিয়া আপুনি ভাবিছে চাগে আচলতে এজন গেম ডেভেলপাৰে গেমটো বনায় কেনেকৈ। তো গেম ডেভেলপাৰে গেম ইঞ্জিন ইউজ কৰে ভিডিঅ' গেমটো বনাবৰ কাৰণে। তেওঁ গেম ইঞ্জিনত গেম এছেটছসমূহ ইম্পৰ্ট কৰে আৰু সেই কেৰেক্টাৰ এলিমেণ্টছসমূহত ফাংচনেলিটি দিয়ে, যে কেনেকৈ সেইটো মুভ কৰিব, কোনটো বটন প্ৰেছ কৰিলে কেনেকুৱা ৰিয়েক্ট কৰিব। ইয়াৰ কাৰণে তেওঁ ইনপুট ছিষ্টেম ক্ৰিয়েট কৰে। কেৰেক্টাৰসমূহত ফিজিক্স লগাই গ্ৰেভিটি দিয়ে। এইসমূহৰ বাহিৰে তেওঁ ভিডিঅ' গেমটোৰ UIটোকো ক্ৰিয়েট কৰে। তেওঁ তাত বটন আইকনছৰ অপশ্যন লগায় যে কোনটো বটন প্ৰেছ কৰিলে কি হ'ব। আৰু এতিয়া ফাইনেলি ভিডিঅ' গেমটোৰ কাৰণে গেম প্লে ক্ৰিয়েট কৰে। এই কামসমূহ কৰিবৰ কাৰণে গেম ডেভেলপাৰসকলে C++, C#ৰ নিচিনা পপুলাৰ প্ৰগ্ৰামিং লেংগুৱেজ ইউজ কৰে। বন্ধুসকল, ডাঙৰ যিবিলাক গেম আছে যেনে PUBG, FPX, GTA, এইবিলাক গেমৰ কোম্পানীবোৰত গেম ডেভেলপাৰত এটা টিমেই থাকে, যিসকলে বেলেগ পাৰ্টছত কাম কৰি থাকে। আৰু এই ডাঙৰ কোম্পানীবোৰৰ নিজৰ গেম ইঞ্জিন থাকে, Unity 3D, Unreal Engine, Codot আদি। এতিয়া গেম ডেভেলপাৰ হ'বৰ কাৰণে আপুনি এইকেইটা স্কিলছ শিকিব লাগিব, আৰু আপুনি এইকেইটা স্কিলছ সম্পূৰ্ণ ফ্ৰীতে শিকিব পাৰিব। আহক জানো এই স্কিলছকেইটা শিকিবৰ কাৰণে ফ্ৰী কৰ্চকেইটাৰ বিষয়ে 1 by 1 কৰি। প্ৰথমটো হৈছে প্ৰগ্ৰামিং। C++, C#, এই দুটাৰ ভিতৰত যিকোনো এটা শিকিব লাগিব। এনেতো প্ৰগ্ৰামিং লেংগুৱেজ বহুকেইটা আছে, পাইথন, জাভা আদি, কিন্তু গেমছ বনাবৰ কাৰণে এই দুটা লেংগুৱেজ সকলোতকৈ বেছি ইউজ কৰা হয়। এতিয়া গেম ডেভেলপাৰ হ'বৰ কাৰণে প্ৰথম বেছিক স্কিল হৈছে C++, C# শিকা। এই দুটাৰ ভিতৰত যিকোনো এটা শিকিব লাগিব। অ'কে, এতিয়া C++ শিকিবৰ কাৰণে স্বয়মৰ এই ফ্ৰী কৰ্চটো শিকিব পাৰিব। হিন্দী লেংগুৱেজত আছে। এই কৰ্চটো IIT Bombayৰ তৰফৰ পৰা হয়, প্ৰফেচাৰ কৰণৰ দ্বাৰা বনোৱা হৈছে। ইয়াতে আপুনি চাব পাৰে এই কৰ্চটোত 20টা অডিঅ' ভিডিঅ' স্পকেন টিউটৰিয়েল আছে। ইয়াৰ সহায়ত আপুনি ইজিলি C++ প্ৰগ্ৰামিং লেংগুৱেজ অতি সহজে শিকিব পাৰিব। ষ্টেপ 1, ষ্টেপ 2 ইণ্ডিয়ান গভৰ্ণমেণ্টৰ দ্বাৰা লঞ্চ কৰা সম্পূৰ্ণ ফ্ৰী অফ কষ্ট ই-লাৰ্ণিং পৰ্টেল হয়। এই কৰ্চটো পাবৰ কাৰণে swayam.gov হোম পেজত যাব আৰু চাৰ্চ বক্সত চাৰ্চ কৰিব হিন্দী
ধ্যান দিব কেৱল হিন্দী বুলিহে চাৰ্চ কৰিব যেতিয়া এইটো চাৰ্চ কৰিব আপোনাৰ ওচৰত এই ফ্ৰী কোৰ্সটো আহি যাব তাৰপিছত এতিয়া চি শাৰ্প ফ্ৰীতে শিকিবৰ কাৰণে যিটো বেষ্ট প্লেটফৰ্ম হৈছে ইউটিউব জাষ্ট ইউটিউবত যাওক আৰু চাৰ্চ কৰক চি শাৰ্প ফুল কোৰ্স যেতিয়া এইটো চাৰ্চ কৰিবা তেতিয়া বহুতকেইটা ফ্ৰী কোৰ্সেছ আহি যাব আৰু আপোনাৰ যিটো ভাল লাগে সেইটোৰ পৰা আপুনি চি শাৰ্প শিকিব পাৰিব এতিয়া নেক্সট সেকেন্ডটো হৈছে গেম ইঞ্জিন প্ৰগ্ৰামিং শিকাৰ পিছত নেক্সট ষ্টেপ আপুনি গেম ইঞ্জিন শিকক গেম ইঞ্জিন এটা এনেকুৱা সফটৱেৰ হয় যিটো ডেভেলপাৰৰ কোড তাৰ ইনষ্ট্ৰাকশ্যনটো বুজি গেম এছেটছ আৰু এলিমেণ্টসমূহৰ ফাংচনেলিটি দিয়ে মাৰ্কেটত কেইটামান ডাঙৰ কোম্পানী আছে যিয়ে অলৰেডি বহুত ভাল গেম ইঞ্জিন বনাইছে তাৰে কিছুমান ফ্ৰীও হয় আৰু কিছুমান পেডো আছে ফ্ৰীত আপুনি এই দুটা টপত দেখা পাব প্ৰথমটো হৈছে আনৰিয়েল ইঞ্জিন দ্বিতীয়টো হৈছে ইউনিটি 3D এই দুটাৰ ভিতৰত যিকোনো এটা শিকিব পাৰিব আনৰিয়েল ইঞ্জিন ইউজ কৰি গেম বনালে আপুনি 5% ৰয়েলটি দিব লাগিব কিন্তু ইউনিটি 3D সম্পূৰ্ণ ফ্ৰী হয় এতিয়া ইউনিটি 3D শিকিবৰ কাৰণে ইউনিভাৰ্চিটি অফ টেকনিকেল ফ্ৰী কোৰ্স আছে এইটো শিকিব পাৰিব ইন্ট্ৰডাকশ্যন টু ভিডিঅ' গেম ডেভেলপমেণ্ট উইথ ইউনিটি এই কোৰ্সটো edx.org ৱেবছাইটত পাব এইটো 6 উইকছৰ কোৰ্স হয় ঠিক সেইদৰে আনৰিয়েল ইঞ্জিন ফ্ৰীতে শিকিবৰ কাৰণে IIT ইউনিভাৰ্চিটিৰ এইটো ফ্ৰী কোৰ্স আছে চাব পাৰে গেটিং ষ্টাৰ্টেড উইথ আনৰিয়েল ইঞ্জিন এইটো 7 উইকছৰ কোৰ্স হয় সম্পূৰ্ণ ফ্ৰী আৰু যদি আপুনি সাৰ্টিফিকেট ল'ব খুজিছে তেতিয়া 14,760 টকা পে কৰিব লাগিব এই দুটা কোৰ্সৰ লিংক ডিসক্ৰিপশ্যনত পাব যদি হিন্দী ভাষা শিকিব খুজিছে তেতিয়া এগেইন যিটো বেষ্ট প্লেটফৰ্ম হৈছে ইউটিউবত আপুনি ইউনিটি 3D আৰু আনৰিয়েল ইঞ্জিন দুটাৰো ফুল টিউটৰিয়েল পাই যাব হিন্দী লেংগুৱেজত যাওক আৰু সোনকালে শিকক গেম ইঞ্জিনৰ বিষয়ে ওকে প্ৰগ্ৰামিং আৰু গেম ইঞ্জিন শিকাৰ পিছত নাম্বাৰ 3 আছে গেম এছেট আপুনি অকলে কমপ্লিট গেম বনাব এতিয়া আপোনাৰ গেমটোৰ কাৰণে গেম এছেট দৰকাৰ হ'ব আৰু গেম এছেট আপুনি ইণ্টাৰনেটৰ পৰা ডাউনলোড কৰিব পাৰিব বা ইউনিটি এছেট ষ্টৰটো পাই যাব সম্পূৰ্ণ ফ্ৰীতে নাম্বাৰ 4 অডিঅ' আপোনাৰ গেমটোৰ কাৰণে ভাল অডিঅ' লাগিব ইয়াৰ কাৰণে যিটো বেষ্ট সাইট হৈছে freesound.org ইয়াত আপুনি কপিৰাইট ফ্ৰী মিউজিক পাব আৰু সকলো ধৰণৰ সাউণ্ড ইফেক্ট পাব গেমটোত ইউজ কৰিবৰ কাৰণে এই ভিডিঅ'টোত মই যিমানবোৰ ফ্ৰী কোৰ্সৰ কথা ক'লো সেইবোৰৰ লিংক ডিসক্ৰিপশ্যনত পাব তো এতিয়া আপুনি জানিলে গেম ডেভেলপাৰ কেনেকৈ হয় কি স্কিলছৰ দৰকাৰ হয় শেষত আমি জানিলো ফ্ৰী কোৰ্সবোৰৰ বিষয়ে আই হোপ আপোনালোকে ভিডিঅ'টো ভাল পালে যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব